সাধুটোৰ নাম দুটা হাঁহ আৰু এটা কাছ বহুদিনৰ আগৰ কথা এটা কাছৰ আৰু দুটা হাঁহ এটা পুখুৰীত একেলগে বসবাস কৰিছিল তেওঁলোক খুব ভাল বন্ধু আছিল তেওঁলোকে পুখুৰীটোত একেলগে সময় পাৰ কৰাৰ লগতে কথা বতৰা পাতিছিল এটা বছৰ দীঘলীয়া খৰাঙত পুখুৰীৰ পানী শুকাই গ'ল হাঁহ দুটাই নতুন ঘৰ বিচাৰিবলৈ যাবলৈ সিদ্ধান্ত ল'লে আৰু সেইবাবে কাছৰটোক বিদায় জনাবলৈ আহিল কাছৰটোৱে তাকো তেওঁলোকৰ লগত লৈ যাবলৈ বিনতি কৰিলে হা হাঁহ দুটায়ো ভাবি এটা উপায় বিচাৰিলে তেওঁলোকে এটা মজবুত কাঠি আনিলে আৰু ক'লে এই কাঠিডাল তুমি মুখত টানকৈ ধৰি থাকিবা আমি উৰি থাকিম কিন্তু প্ৰতিশ্ৰুতি দিব লাগিব যে তুমি কথা ক'ব নোৱাৰা নহ'লে তুমি পৰি যাবা কাছৰটোৱে কথাটোত সন্মতি জনালে হাঁহ দুটাই নিজৰ ঠোটত কাঠিডাল ধৰি উৰিলে আৰু কাছৰটোৱে মুখত ধৰি উৰিব লগাত গাঁওখনৰ মানুহে তাক দেখি হাঁহি ঠাট্টা কৰিবলৈ ধৰিলে চাওক চাওক কিমান বিচিত্ৰ দৃশ্য তেতিয়া কাছৰটোৰ বহুত খং উঠিল আৰু নিজৰ কাহিনীটো ক'বলৈ মুখখন খুলিলে মুখ খোলাৰ লগে লগেই কাঠিডালৰ পৰা সৰি পৰিল আৰু সি মাটিত পৰি মৃত্যুবৰণ কৰিলে নৈতিকতা অহংকাৰ আৰু অধীৰতা বিপদৰ কাৰণ হয় কেতিয়াবা নীৰৱ থকাটো বুদ্ধিমত্তাৰ পৰিচয় ধন্যবাদ